হোজাই জিলাৰ লংকাত পুনৰ ৰেলৰ চেইন পুলিঙৰ ঘটনা। লংকাৰ 1 নং আৰু 2 নং ৰেল গেটৰ মাজত এই ঘটনা। উজনিমুৱা দিল্লী ডিব্ৰুগড় ব্ৰহ্মপুত্ৰ মেইলত চেইন পুলিং। চেইন টানি ট্ৰেইন ৰখাই 3 জন লোকৰ ট্ৰেইনৰ পৰা পলায়নৰ চেষ্টা। স্থানীয় একাংশ সচেতন ৰাইজ আৰু লংকা ৰেল আৰক্ষীৰ তৎপৰতাত আটাইকেইজন লোকক আটক কৰা হয়। পলায়নৰ অপচেষ্টা কৰা 3 জন লোককে আটক কৰি পুনৰ ৰেলত উঠাই পঠিয়াই দিয়া হয়। ষ্টেচন ছাৰে ফোন কৰিছিলে যে জনাইছে, এনাউন্স কৰিছে যে এনেকৈ তেনেকৈ ব্ৰহ্মপুত্ৰখন চেনকনি কৰিছে, মানুহ নামিছে নেকি তোমালোকে যোৱা বুলি কৈ আমি RPF GRP মিছ কৰি গৈছিলোঁ। তাত গৈ সুধিলোঁগৈ যে RPF যিকেইটা স্কট আহে কৈছে যে ইয়াতে নামিছিলে। হোজাইৰ পৰা জুৰিকা ফুকনৰ ৰিপৰ্ট, এনি টাইম 24।